And welcome back to my channel Kotek Touch. এইবিলাক দেখি আছে এইবিলাক হৈছে আপোনাৰ LED বাল্ব মোৰ সম্ভৱ এইটো আপোনাৰ পাকঘৰ চাগঘৰে লগাই থাকে সেইটো কাৰণে বাল্বৰ কালাৰটো এনেকুৱা হৈছে কোনো কথা নহয় ইয়াত আমি ডিফিউজাৰ চেঞ্জ কৰি দিম বডি একে থাকিব কিট বেয়া হ'লে কিট ৰিপেয়াৰিং কৰি দিয়া হয় তাৰপিছতে এইটো হৈছে ফ্লাড লাইট এইটো ষ্ট্ৰীট লাইট এইটো ফ্লাড লাইট অৰেভাৰ এইটো MCB ডেড হৈ আছে ড্ৰাইভাৰ ডেড হৈ আছে এইটো বৰচাপৰি চাহ বাগিচাৰ ফেক্টৰী হয় তাৰপিছতে এইটো হয় এটা ষ্ট্ৰীট লাইট ফ্লাড লাইট মই তাৰপিছতে আপোনাক দেখাইছোঁ এইটো টিউবলাইটটো ৰিপেয়াৰিং কৰা হয় এইবিলাক ৰিপেয়াৰিঙৰ কাৰণে অনা হৈছে এক কাৰ্টুন আছে এইটো হৈছে আপোনাৰ এই একেই ৰিপেয়াৰিঙৰ কাৰণে অনা হৈছে ইয়াত কনসোল লাইট আছে এইটো কনসোল লাইট আৰু এইটো এটা ফ্লাড লাইট ড্ৰাইভাৰ এইটো MCPCB তাৰপিছত এইটো আমি স্ক্ৰীন প্ৰিণ্টিঙৰ কাৰণে এইটো স্ক্ৰীন প্ৰিণ্টিং আৰু পেকিঙৰ কাৰণে এইটো হৈছে আপোনাৰ ACDC ইনভাৰ্টাৰ বাল্বৰ কাৰণে এমাৰ্জেঞ্চি লাইট তাৰপিছত আমি স্ক্ৰীন প্ৰিণ্টিং এই ধৰণে কৰোঁ তাৰপিছত এইটো হৈছে আপোনাৰ ৰিপেয়াৰিং বাল্ব ৰিপেয়াৰিং কৰি দিয়া হৈছে তাৰপিছত ইয়াত দেখিছে এইটো হৈছে আমাৰ ৰ মেটেৰিয়েলছ হয় আৰু এইও ৰ মেটেৰিয়েলছ হয় এইবিলাক ৰ মেটেৰিয়েলছ হয় যিটো বডি বেয়া হ'লে আমি এই বডিবিলাক চেঞ্জ কৰি দিওঁ এইটো আমাৰ সাৰ্ভিস টেবুল ইয়াত মই বাল্ব ৰিপেয়াৰিং কৰোঁ এইটো মেইন বৰ্ড হয় ইয়াৰ পৰা মই ৰিপেয়াৰিং কৰোঁ এইটো মোৰ টুলছ স্পেয়াৰ পাৰ্টছ মাল্টিমিটাৰ এক্সট্ৰা বেটাৰী থৈ দিছোঁ বেটাৰী সোনকালে শেষ হৈ যায় তাৰপিছত এইটো হৈছে মোৰ টেষ্টাৰ ইয়াত মই ড্ৰাইভাৰ টেষ্টিঙো কৰোঁ তাৰপিছতে MCPCBও টেষ্ট কৰোঁ আৰু মই নিজে বনাই লৈছোঁ তাৰপিছত এইটো বাল্ব ৰেডি হৈ যোৱাৰ পিছত বনোৱাৰ পিছত ইয়াক ৰেডি কৰোঁ ৰেডি কৰি পেলাই ইয়াত টেষ্ট কৰোঁ ইয়াত টেষ্ট কৰিলে এই ৱায়াৰটো দেখিছে এই ৱায়াৰ দি মই এইটো হৈছে মোৰ সিৰিঞ্জ বাল্ব ইয়াত এইটো সিৰিঞ্জ লাইন হয় সিৰিঞ্জ লাইন জৰিয়তে মই টেষ্টাৰটো বনাইছোঁ আপোনালোককো যদি টেষ্টাৰ এই ধৰণে লাগে যোগাযোগ কৰিব এইটো সিৰিঞ্জ হয় তাৰপিছত আৰু এটা আছে আপোনাৰ এইটো AC হয় এইটো মোৰ সিৰিজ লেম্প হয় সিৰিজ লেম্পৰ পৰা মই টেষ্টিং কৰোঁ তাৰপিছতে এইবিলাক ৰিপেয়াৰিঙৰ কাৰণে আজি ৰাতি বনোৱা হ'ব এইটো স্পেয়াৰ পাৰ্টছ সাধাৰণতে এনেধৰণে পাৰ্টছ বেছি বেয়া হয় LED বাল্বত তাৰপিছত এইবিলাক বাল্ব হয় যিটো ইয়াৰ পাৰ্টছ তাত খুলি দি ৰখা হৈছে এইবিলাক আজি বনোৱা হ'ব ৰাতি তাৰপিছত যিখিনি বেয়া হয় এই বেয়া বস্তুবিলাক মই ইয়াত ডাষ্টবিনত পেলাই দিওঁ
এইটো ডাষ্টবিন হয় এইটো এটা সেট ডেট এক বনাই লাভ নাই এই গতিকে তলত পেলাই থৈ দিছোঁ এইটো এটা টিউবলাইট ৰেডি এইটো এটা লাইট এইটো ফ্লাড লাইট আপোনালোকে চাব আৰু মই কেতিয়াবা ৰাতি লাইভো আহোঁ আপুনি সেই লাইভত চাব পাৰে আমাৰ চল্ডাৰিং ৱায়াৰবিলাক এইটো হয় এইটো ড্ৰাইভাৰ আৰু এইটো হৈছে আপোনাৰ V22 কেপ এইটো এনেধৰণে ৰিপেয়াৰিং টেবল এটা আছে আৰু যিমান পাৰে আপোনালোকৰ লাইটৰ বাল্ব ঘৰত বনাব শিকিব পাৰে যদি ইচ্ছা থাকে তাৰপিছত চল্ডিং আইৰণ মই থৈছোঁ এই দুটা এইটো মোৰ 60 ৱাটৰ এইটো V22 কাম হয় আৰু এইটো মোৰ হৈছে 25 ৱাটৰ এইটো পাঞ্চিং টুলছ V22 পাঞ্চিং কৰে V22 পাঞ্চিং কৰোঁ ইয়াত আৰু এইটো হৈছে হিটচিং এইটো প্ৰেছাৰ মেচিন প্ৰেছাৰ টুলছ এইটো হয় আপোনালোকে যোগাযোগ কৰিব বিচাৰে মোৰ ইয়াত আছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰে আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব লাইক কৰিলে উৎসাহ হয় শ্বেয়াৰ কৰিলে চবেই মোৰ ভিডিঅ'টো পাব ছাবস্ক্ৰাইব কৰিলে মই যিকোনো ভিডিঅ' আগতীয়াকৈ দিলে আপোনালোকে আগতীয়াকৈ পাব ধন্যবাদ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব আশা ৰাখিছোঁ আপোনালোকে ছাবস্ক্ৰাইব লাইক শ্বেয়াৰ কৰিব বুলি ধন্যবাদ